হেল্ল' গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক ভালেই আছে আৰু আমাৰো ভাল আজি এইফালে যাব ওলাইছিলোঁ আজি মানে যোৱা ছানডে' আছিলে দেই এখন বিয়া আছিলে আৰু স্কুলো বন্ধ তাতে ভালেই হ'ল সুবিধাটো পালোঁ আৰু বিয়াখন তাতে আমাৰ পৰিয়ালৰ বিয়াখন মানে আমাৰ নিজৰ বিয়াখন বহুত ভণ্টি হয় আমি গৈ কামবোৰ পাইছোঁগৈ গৈ গৈ দোকান পালোগৈ আৰু চুইট চুপত সোমালোঁ ঘৰত খানি কিবা অলপ লৈ যাওঁ বুলি আপুনি দাদা হয় দেই মোৰ দাদা আৰু মিষ্টাৰ লগ পালে আকৌ দেহাই মামাকক পাই গৈ বোলে পেষ্টি খাল দেই তাইতো বহুত প্ৰিয় হয় তাই মামাক মামাকে খোৱালেগৈ পেষ্টি ইমান যে ভাল পায় নহয় পেষ্ট্ৰী বুলি ক'লে তাই খাবই অলপ গ'লে খাবই ইমান থাকিব আৰু কিবা কিবি অলপ বজাৰ কৰি ল'লোঁ ঘৰৰ কাৰণে বস্তু কিবা কিবি মিঠাই কিনি আনিলোঁ আৰু ফাইনেলি গৈ আমি ঘৰ পালোঁহি ফাইনেলি মই মাৰ ঘৰ পাই গ'লোহি দেউতা বহী আছে দেই দেউতা দেউতাৰ বহী আছে দেউতা গাতো ইমান ভাল নহয় সেইকাৰণে বিচনাতে আছে গৈ পালোঁ দেউতা মা নাই মা গুৱাহাটী যাব লগা হ'ল কিবা কাৰণত মা নহ'লে ঘৰখনত একদম বেয়া লাগে গৈ দেউতা অলপ হাৰ্ট পেচেণ্ট হয় সেইকাৰণে দেউতা ঠাণ্ডাটো পৰিছে উশাহ ল'ৰালোক কেতিয়াবা প্ৰব্লেম হৈ যায় সেইকাৰণে ঠাণ্ডা নলগাই বিচনাতে আছে তাত দৰটো বেয়া আৰু আনফালে ইয়াত দেখিছে এইটো ভাইটিৰ ঘৰ ভাইটি অলপ মাতি পেলাই আছে কাম লগাই আছে আমি তাতে গৈ ওলালোঁ কাম লগাইছিলে সি ঘৰতে আছিলে যেনিবা দেউতি দিছিলে তাৰ ভাইটি মানে মেইন প্ৰায় সমনীয় দুয়োজন একেলগে পঢ়া সৰুৰ পৰাই দুইজন খুব কাজিয়া লাগিছিলে তাৰ লগত এইজনী মোৰ হৈছে সৰু ভাইটি তাৰপিছত অকণমান পিছতে আকৌ পফৰ্ম কৰিলে আহিলে যদি আকৌ আমাৰ ইয়ালৈ আহা বুলি যাবলৈ মন নাছিলে অলপ দেৰিকৈ যাম বুলি ভাবিছিলোঁ কিন্তু বৈ মাতা দেখি সৰুবোৰ লগত গ'লোঁ তাতে এইখন হৈছে বিয়া ঘৰখন আমি গৈ পালোঁ দেখিছেনে বিয়াৰ পৰিৱেশটো কৰ্ণ পেণ্ডেলটো দেখাই দিলোঁ আমি দুপৰীয়া সময়ত গৈছিলোঁ তেতিয়া আপুনি ধৰক মানুহে কাম লগাই আছে খুবেই সুন্দৰ লাগিছিল পৰিৱেশটো আৰু দেখিছে বিয়া মণ্ডপটো আৰু যতনিকি হোম পৰিব এই মণ্ডপটো চাওকচোন কিমান ধুনীয়াকৈ সজাই আছে সেইটো এইটোৱে হৈছে মণ্ডপটো আৰু আৰ্টিফিচিয়েল বস্তু মানে তেনেকুৱা নাই নেচিয়েল বস্তু দি বহুত এটা মানে হাৰ্ডশ্বেপটো বনাই আছিলে চাবচোন দেখাই আছোঁ আপোনালোকক আৰু ফাইনেলি ঘৰ পালোঁহি ঘৰলৈ গ'লোঁ আৰু আকৌ ৰাতি বিয়ালৈ আহি বিয়ালৈ গ'লে আহি গ'লে সেইটো হৈছে ৰাতিৰ পৰিৱেশ দেখিছেনে দিনত দিলে মই দেখাইছিলোঁ হাৰ্ডশ্বেপটো বহুতেই ধুনীয়া হৈছে আৰু কইনাজনীও খুবেই মৰম লগা আছিলে আপোনালোকে চাওকচোন তাকে কেনেকৈ লাগিছে জনাব মোৰ বৰ ভণ্টি হয় দেই এক্সোৱেলি বেংগলী হয় আমাৰ ডাঙৰ বৌ বেংগলী হয় দেখিছেনে পৰিৱেশটো যিমানখিনি পাৰোঁ সিমানখিনিহে কৰিলোঁ দেই আপোনালোকক দেখাইছোঁ ইয়াত দেখিছেনে সোণটো কিমান ধুনীয়াকৈ দেখিছেনে ইয়াৰ নেচাৰেল ৱেষ্টুদি বনাইছে বিট আছে আৰু বন্ধাকবি আৰু গেন্দাফুল এনেকুৱা বহুত কিবা মিক্স কৰি পেলাই তেওঁলোকে এনেকৈ বনাইছে খুবেই ভাল লাগে ওচৰৰে কেইজন ভাইটিয়ে বনাইছে আৰু আপুনি কইনে ফটোশ্বুট কৰি আছে

আনফালে দৰা আহিলেই প্ৰায় এঘাৰটা চাৰে চাৰে দহটা এঘাৰটামান দৰা আহিছে আমি দৰা চাই যাওঁ বুলি ৱেইট কৰিলোঁ আৰু দৰাঘৰৰ পাৰ্টি কইনা ঘৰৰ পাৰ্টি পূৰা বেমি পূজাত লাগি আছে কইনা ঘৰৰ প্ৰতিদি দৰা আহি ৰেডি হৈছেহি আজিহি যিমানখিনি পৰে সিমানখিনি হৈছে দেই আৰু তেওঁলোকৰ নিয়মবোৰো মানুহ बेलेग है अमार्ट के thank জনে হিসাবে আমার লড়া যান গাড়ি ঘোড়া নামিল কৃষ্ণ লড়া গেল কইনাকৃষ্ণা এনেই দেখালোঁ অকণমান কেনেকুৱা লাগিছে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এটা কৰিব আজিলৈ পাই বাই থেংক ইউ